ভালপোৱাৰ ষ্টপেজ কথা নীলিম আবৃত্তিকাৰ অনন্ত বৰা দিন শূন্য কোলাহলৰ আবেলি এটাত তোমাক লগ পাইছিলোঁ আকাশৰ কলা মেঘবোৰ নীলা হোৱাৰ পৰিণামতে সেউজীয়া হৈছিল গছপাতবোৰ বহু ঘনিষ্ঠ হৈছিল তোমাৰ মোৰ নিবিড় সম্পৰ্কবোৰ এইদৰে সেউজীয়া হৈছিলোঁ তুমি আৰু মই কোনেও নাজানিছিল তোমাৰ মোৰ ঠিকনাহীন হৈছিলোঁ তুমি আৰু মই কোনোবা এটা সময়ত কোলাহলপূৰ্ণ হৈছিল সেই চুবুৰীটো চেঙেলীয়া দুজন মানে গুণগুণাইছিল জুবিন গাৰ্গৰ মধুসুৰীয়া গীতটি কেতিয়াবা সলনি কৰি লৈছিলোঁ হৃদয়ৰ ফিলিংছবোৰ তুমি আৰু মই এক হৈছিলোঁ নিবিড়তাৰে কোনো লোকেতো তুমি আৰু মই লগ পোৱা প্ৰথম চুবুৰীটোৰ এটি নামো ৰাখিছিল ভালপোৱাৰ ষ্টপেজ ঠিকেই তেওঁলোকে চাগে নামটো মিলাই ৰাখিছিল ভালপোৱাৰ ষ্টপেজ এতিয়াতো ফাগুন আহিছে ফাগুনতো ৰঙীন হ'ম তুমি আৰু মই আৰু দুয়োৰে ভালপোৱাবোৰ গছপাতবোৰো সেউজীয়া হ'লেই সেউজীয়া হ'ম তুমি আৰু মই অচিনাকি দুজনৰ মুখত শুনিছিলোঁ সিদিনা চুবুৰীটোত হেনো সোণাৰু ফুল ফুলিছে দুই পক্ষও বিৰাজমান হ'ম সেই চুবুৰীটোত প্ৰতিপল তোমাৰ অভিমান কৰি চুৰি মই ৰাখো কেনেকে